আচলকুমত বাবাৰকাতো প্ৰিয় দৰ্শক মণ্ডলী আজি মই আকৌ আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'টো হৈছে কোৰবানীৰ বিষয়ে আৰু যিহেতুকে আমাৰ সন্মুখত ঈদুল আজহা কোৰবানীৰ সময় আহি পৰিছে মাজত মাত্ৰ কেইদিনমান বাকী আছে বেছিদিন নাই সেয়েহে আপোনালোকৰ ওচৰত কিছু আলোচনা কৰিম আৰু বহুত ব্যক্তিয়ে কোৰবানী কৰে কিন্তু কোৰবানী কৰা জন্তুৰ কিমান বয়স হ'ব লাগে যিসকল ব্যক্তিয়ে কোৰবানী দিয়ে আৰু সেই কোৰবানী কৰা জন্তুটোৰ কিমান বছৰ হ'ব লাগে সেই বিষয়ে বহুত ব্যক্তিয়ে নাজানে আজিলৈকে সেই বিষয়ে আলোচনা কৰিম আৰু বহুতে প্ৰশ্ন কৰিছিল যে কোৰবানীৰ কৰা জন্তুৰ কিমান বছৰ বয়স হ'ব লাগে কিমান বছৰ বয়স হ'লে কোৰবানী দিব পৰা যায় ইয়াৰ সঠিক উত্তৰটো হৈছে শুদ্ধ উত্তৰটো হৈছে যে গৰু আৰু ম'হৰ সম্পূৰ্ণ দুবছৰ হ'ব লাগিব আৰু তিনি বছৰত সোমাব লাগিব গৰু আৰু ম'হ সম্পূৰ্ণ দুবছৰ হ'ব লাগিব আৰু তিনি বছৰত সোমাব লাগিব উট যিসকল ব্যক্তিয়ে উট কুৰবানী কৰে উতৰ সম্পূৰ্ণ পাঁচ বছৰ হ'ব লাগিব তাতকৈ কম হ'ব নোৱাৰে সম্পূৰ্ণ পাঁচ বছৰ হ'ব লাগিব পাঁচ বছৰ হোৱা উট এটা কুৰবানী কৰিব পাৰিব যিসকল ব্যক্তিয়ে ভেড়া ছাগলী ডুম্বা কোৰবানী কৰিম বুলি ভাবি আছে আৰু সেই ভেড়া বা ছাগলীৰ বা ডোম্বাৰ বয়স সম্পূৰ্ণ এবছৰ হ'ব লাগিব তেতিয়াহে কুৰবানী কৰিব পাৰিব যদি ভেড়া বা ডুম্বাৰ ক্ষেত্ৰত ছয়মাহ পাৰ হৈ গৈছে এবছৰ সম্পূৰ্ণ হোৱা নাই কিন্তু সেই ভেড়া বা ডুম্বাটো শকত হয় স্বাস্থ্যৱান হয় দেহাত এবছৰীয়া হোৱা যেন লাগে তেনেকুৱা ভেড়া বা ডুম্বা ছয়মাহ হৈ যোৱাৰ পিছত কোৰবানী দিব পাৰিব যদিও এবছৰ সম্পূৰ্ণ নহয় কিন্তু স্বাস্থ্যৱান হ'ব লাগিব শকত হ'ব লাগিব আৰু ছয়মাহ পূৰা হ'ব লাগিব নিশ্চয় আপোনালোকে এই কথাখিনি বুজি পালে আৰু সকলোৱে যাতে এই ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি দিয়ে যিসকল ব্যক্তিয়ে এই বিষয়ে নাজানে ইনচাল্লা এই ভিডিঅ'টোৰ দ্বাৰা বহুতখিনি ফাইদা হ'ব আৰু আমি সকলোৱে এনেকুৱা সৰু সৰু কিছু মাছাইল যাতে আমি শিকিব পাৰোঁ এনেকুৱা আমাৰ ভিডিঅ'বিলাক সকলোৱে শ্বেয়াৰ কৰি দিব ইনচাউল্লা